আমাৰ ভাৰতবৰ্ষৰ মহামহিম আমাৰ ৰাষ্ট্ৰপতি আমাৰ নিযুক্ত আমাৰ মাননীয় দ্ৰুপদী মুৰ্মু ডাঙৰীয়া দেৱীক লৈ কংগ্ৰেছী নেতা তথাকথিত এগৰাকী নেতা বিৰোধী দলৰ দলপতি খুব গুৰুত্বপূৰ্ণ দায়িত্ব থকা এগৰাকী ব্যক্তিয়ে আমাৰ ৰাষ্ট্ৰপতি মহোদয়ৰ বিৰুদ্ধে খুব এটা ৰাষ্ট্ৰপত্নী বুলি কৈ খুব অশালীন শব্দ এটা ব্যৱহাৰ কৰিছে। আপোনালোকে অৰ্থটো যদি অনুভৱ কৰে সকলোৱে বুজিব। মহিলা হিচাপে দুখ পাইছোঁ আৰু প্ৰথমতে আঘাত খানিছে যে যিটো আমাৰ ৰাষ্ট্ৰপতি পদ, ভাৰতীয় সংবিধানৰ সৰ্বোচ্চ যিটো পদ, এই পদটোক তেখেতসকলে অপমান কৰাৰ লগতে অসমনীয় অপৰাধ কৰিছে। নাৰী হিচাপে আমি সকলোৱে বিচাৰিছিলোঁ যে আমি নাৰী এগৰাকী ৰাষ্ট্ৰপতি হোৱাটো বিচাৰোঁ, প্ৰধানমন্ত্ৰী হোৱাটো বিচাৰোঁ আৰু অন্যান্য বিভিন্ন ঠাইত আমি বিচাৰিছোঁ যে এগৰাকী নাৰী হিচাপে যিধৰণে তেখেতসকলে এই ধৰণৰ মন্তব্য কৰিছে সেই হিচাপে নাৰীসকলক অপমান কৰিছে। আদিবাসী সমাজৰ পৰা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে 75 বছৰ পিছত এগৰাকী একেবাৰে শেষৰ শ্ৰেণীৰ মহিলাক আনি আজি যিধৰণৰ পদৰ কাৰণে তেখেতসকলে প্ৰাৰ্থী নিক্ষেপ কৰিছিল বা নিযুক্ত হ'ল ৰাষ্ট্ৰপতি হিচাপে, আদিবাসী সমাজখনক আজি এই ধৰণৰ মন্তব্যই বিভিন্ন আমাৰ অপমান কৰিছে। গতিকে কংগ্ৰেছে আমি দেখা পাইছোঁ যে বংশগত ৰাজনীতিত তেখেতসকলে বেছি বিশ্বাস কৰে আৰু স্বীকাৰ কৰে আৰু সেইকাৰণে হয়তো তেখেতসকলে সপোনতো ভাবিব পৰা নাছিল এতিয়াও পৰা নাই তেওঁলোকে সহ্য কৰিব যে এগৰাকী দুখীয়া শ্ৰেণীৰ পৰা অহা লোক, এগৰাকী আদিবাসী সমাজৰ পৰা অহা লোক, পিছপৰা শ্ৰেণীৰ পৰা অহা লোক আজি ৰাষ্ট্ৰপতি হ'ল, কেনেকৈ হ'ল। গতিকে এই ধৰণৰ কিছুমান তেখেতসকলৰ যিধৰণে দেখি আছে, এই ধৰণৰ পৰিৱেশ দেখি তেওঁলোকে হিতাহিত জ্ঞান হেৰুৱাই পেলাইছে আৰু তেখেতক এই ধৰণৰ শব্দ বাক্য প্ৰয়োগ কৰিছে। মই মহিলা হিচাপে খুব সাংঘাতিক দুখ পাইছোঁ, কাৰণ আমাৰ ইচ্ছা আছে যে মহিলাসকল এই ধৰণৰ পদবিলাকত আহক। গতিকে আমি সকলোৱে আজি ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক তৰফৰ পৰা আমাৰ তিনিটা মৰ্চা, আমাৰ মহিলা মৰ্চা, অনুসূচিত জনজাতি মৰ্চা আৰু চাহ মৰ্চা, আমি প্ৰত্যেকে ইয়াতে প্ৰতিবাদ কৰিছোঁ আৰু আমি বিচাৰিছোঁ যে কংগ্ৰেছী এই নেতাগৰাকীৰ লগতে কংগ্ৰেছৰ যিগৰাকী আমাৰ সভানেত্ৰী আছে, ৰাষ্ট্ৰীয় সভানেত্ৰী ছোনিয়া গান্ধী ডাঙৰীয়ানী, তেখেতসকলক ক্ষমা খোঁজক, গোটেই ৰাষ্ট্ৰৰ ওচৰত, নাৰী সমাজৰ ওচৰত ক্ষমা খোঁজক, আদিবাসী সমাজখনৰ ওচৰত ক্ষমা খোঁজক। কাৰণ নাৰীক অপমান কৰি আজিলৈকে কোনেও সাৰি যাব পৰা নাই। যদি আপোনালোকে ইতিহাস চায় আপোনালোকে গম পাব যে ৰামায়ণৰ দিনত যদি আপোনালোকে চাই সীতাক হৰণ কৰি ৰাৱণে বধ হ'বলগীয়া আছিলে ৰামৰ হাতত, যদি মহাভাৰতত চাই দ্ৰুপদী বস্ত্ৰ হৰণ কৰি দুৰ্যোধন আৰু দুখাসনে বধ হ'বলগীয়া আছিলে ভীমৰ হাতত, আৰু আহোম ৰাজত্বকালত যদি চাই জয়মতীক শাস্তি দি ৰাজশাসন হেৰুৱাব লগা হৈছিলে ল'ৰা ৰজাই, আৰু সৌসিদিনাখন যিদিনাখন ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে এগৰাকী আদিবাসী সমাজৰ শেষৰ শ্ৰেণীৰ এগৰাকী মহিলাক যেতিয়া ৰাষ্ট্ৰপতি হিচাপে প্ৰাৰ্থী হিচাপে নিক্ষেপ কৰিছিল, অসমত ৰাইজৰ দলৰ এগৰাকী শীৰ্ষ নেতাই কৰা অশালীন মন্তব্যৰ কাৰণে কিন্তু ৰাজহুৱাকে কিন্তু তেওঁ ক্ষমা বিচাৰিবলগীয়া হৈছিল আৰু তাৰপিছতে ফেচবুকত এজনে মহিলাৰ বিৰুদ্ধে কৈ কিন্তু ৰঙা ঘৰতো সোমাবলগীয়া হৈছিলে। গতিকে নাৰীক আজিলৈকে এতিয়ালৈকে ইতিহাসৰ পৰা যদি চাই কোনেও কেতিয়াও অপমান কৰি কিন্তু হাৰি যাব পৰা নাই, পতন নিশ্চিত। গতিকে অতি সোনকালে কংগ্ৰেছৰ প্ৰতিগৰাকী নেত্ৰীয়ে সমগ্ৰ ৰাষ্ট্ৰৰ ওচৰত, নাৰী সমাজৰ ওচৰত আৰু সমগ্ৰ আদিবাসী সমাজৰ ওচৰত তেখেতসকলে ক্ষমা